আকো প্ৰেমৰ সীমা অতিক্ৰমৰ কাহিনী। পাকিস্তানৰ সীমাই সীমা পাৰ হৈ ভাৰতলৈ অহাৰ খবৰে চৰ্চা লাভ কৰি থকাৰ সময়তে পোহৰলৈ আহিছে ভাৰতৰ অঞ্জুৱে সীমা অতিক্ৰমী পাকিস্তানৰ প্ৰৱেশ কৰাৰ কাহিনী। এইবাৰৰ প্ৰেম কাহিনীৰ নায়িকাৰ জন্ম উত্তৰ প্ৰদেশত, থাকে ৰাজস্থানৰ আলৱাৰত। দুটা সন্তানৰ মাতৃ অঞ্জুৱে ফেচবুকৰ জৰিয়তে চিনাকি হোৱা পাকিস্তানৰ প্ৰেমিকৰ বাবে দেশ এৰিলে, স্বামীৰ লগতে এৰিলে দুই সন্তান। প্ৰেমৰ বাবে অঞ্জু এতিয়া পাকিস্তানৰ খাইবাৰ পাখতুনখোৱা প্ৰদেশৰ আপাৰডিৰ জিলাৰ প্ৰেমিক নাছৰুলাৰ ঘৰত। যোৱা বৃহস্পতিবাৰ তথা 20 জুলাই আলৱাৰৰ ঘৰ এৰিছিল অঞ্জু। स्वामी जयपुर ले जाओ बोली कोई देहांतरित तो हुई अंजु। मेरे पास तो ये बता के गई थी कि जयपुर गई हूँ। हमने कंपनियों में जो स्टाफ है सब पूछते थे, हमने बता दी कि जयपुर गई है, जयपुर गई है। मेरे को कल शाम को पता चला है। पाकिस्तान और हिमाय बैध नथि पत्र अबिहने नेपाल हो भारत प्रवेश कर विपरीते राजस्थान और अंजुए पीछे प्रयोजन नथि पत्र लट्टारी बाघा सीमान बैध भाव पाकिस्तान प्रवेश कर অঞ্জুর পাসপোর্ট থকার কথা প্রকাশ করেছে অঞ্জুর স্বামী। উসকে পাস তো পাসপোর্ট আর ভিসা হ্যায়। অঞ্জুর বয়স 37। 15 বছরিয়া এজনী ছোৱালী আৰু 6 বছরিয়া পুত্র সন্তানৰ মাতৃ। পাকিস্তানৰ 29 বছরিয়া নাছৰুলা চিকিৎসা খণ্ডৰ সৈতে জড়িত। ফেসবুকৰ জৰিয়তে চিনাকি হোৱা নাছৰুলাৰ সৈতে কেইমাহমানৰ পৰা অনলাইনত কথা পাতিছিল অঞ্জু। অঞ্জু মাজতে দুবাৰকৈ পাকিস্তানলৈ গৈ নাছৰুলাক সাক্ষাৎ কৰিছিল। এবাৰ নাছৰুলাৰ সৈতে সংসাৰ পাতিবলৈ গ'ল অঞ্জু। অৱশ্যে অঞ্জু পাকিস্তানলৈ এমাহৰ বাবে যোৱা বুলিও বাতৰি ওলাইছে। পাকিস্তানত প্ৰৱেশ কৰা ভাৰতীয় নাগৰিক অঞ্জুক পাকিস্তান আৰক্ষীয়ে আটক কৰিছিল যদিও পাকিস্তান ভ্ৰমণৰ সকলো বৈধ নথি পত্ৰ লগত থকাত যাবলৈ দিয়া হয়। অৱশ্যে এতিয়াও আৰক্ষীৰ নজৰত আছে অঞ্জু নাছৰুলা। বিপৰীতে আলৱাৰৰ অঞ্জু পাকিস্তানলৈ পলাই যোৱা বুলি খবৰ লাভ কৰি ৰাজস্থান আৰক্ষীয়ে বিৱাৰী বাসগৃহত তালাচী চলাইছে। ক্ৰাইম ফেচি তো ইয়ে লাগতা হে জো প্ৰেম প্ৰসংগ কা হে বাট ইছমে কুছ ইছসে ওপৰ কমেণ্ট কৰনা মুস্কিল হোগা। হম জব ইনভেষ্টিগেট পুৰে ফেক্টছ কো লে আতে হে তব এপ্ৰোপ্ৰিয়েট হোগা জো ইছমে ক্যা মামলা হে। পাকিস্তানৰ সীমা হাইদৰে অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ পিছত প্ৰশ্ন উত্থাপন হৈছে, সীমাই প্ৰেমৰ বাবেই দেশান্তৰিত হৈছে নে প্ৰকৃততে পাকিস্তানী চোৰাংচোৱা সীমা হাইদৰ। এতিয়া পাকিস্তানত প্ৰৱেশ কৰা অঞ্জুক লৈ পাকিস্তানত সৃষ্টি হৈছে সন্দেহৰ। পাকিস্তান আৰক্ষীৰ নজৰত আছে ভাৰতৰ অঞ্জু। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।